আফগানিস্তানৰ হেহুতীয়া খবৰ অবশেষত তালিবানে দখল কৰিলে পঞ্চিৰ তালিবান সেনাই পৰাস্ত কৰিলে নৰ্দান এলায়েন্সক পঞ্চিৰৰ গভৰ্ণৰৰ কাৰ্যালয়ৰ সন্মুখত পতাকা উৰুৱাই দখল সাব্যস্ত কৰিলে তালিবানে অবশেষত আফগানিস্তানৰ পঞ্চিৰত উৰিল তালিবানৰ পতাকা পঞ্চিৰৰ গভৰ্ণৰৰ কাৰ্যালয়ৰ সন্মুখত পতাকা উৰুৱাই বিজয় সাব্যস্ত কৰিলে তালিবানে দীৰ্ঘদিনৰ তুমুল সংঘৰ্ষৰ অন্তত তালিবান সেনাই পৰাস্ত কৰিলে নৰ্দান এলায়েন্সক তালিবানে আকাশ মাৰ্গেৰে চলোৱা আক্ৰমণত ধ্বংস হ'ল নৰ্দান এলায়েন্সৰ নেতা তথা আফগানিস্তানৰ ভাৰপ্ৰাপ্ত ৰাষ্ট্ৰপতি আমৰুল্লাহ চালেহৰ বাসগৃহ বৰ্তমান আত্মগোপন কৰি আছে কোনোমতে প্ৰাণ ৰক্ষা পৰা আমৰুল্লাহ চালেহে আনহাতে তালিবানৰ আক্ৰমণত নিহত হয় নৰ্দান এলায়েন্স বা ৰেজিষ্টেন্স ফৰ্চৰ কেইবাজনো আগশাৰীৰ নেতা নিহত হৈছে নৰ্দান এলায়েন্সৰ মুখপাত্ৰ ফাহিম দাস্তি তালিবানৰ আক্ৰমণত নিহত হৈছে গুল হাইদৰ খান মুনিব আমিৰি আৰু নৰ্দান এলায়েন্সৰ অন্যতম নেতা আহমদ শ্বাহ মাছুদৰ ভতিজা ৱাদুদ তালিবানে কাবুল দখল কৰাৰ পিছৰ পৰাই চলাই আহিছিল পঞ্চিৰ দখলৰ অভিযান ৰাছিয়া বা পূৰ্বৰ তালিবানৰ শাসনকালতো সদায় স্বাধীন হৈ থকা পঞ্চিৰ উপত্যকাত প্ৰথমবাৰৰ বাবে উৰিল কোনো শত্ৰুপক্ষৰ পতাকা তালিবানৰ সন্মুখত তীব্ৰ প্ৰত্যাহ্বান হিচাপে থিয় দিছিল নৰ্দান এলায়েন্সে ৰেজিষ্টেন্স ফৰ্চৰ আক্ৰমণত নিহত হৈছিল শ শ তালিবানী যোদ্ধা কিন্তু চাৰিওফালৰ পৰা আক্ৰমণ কৰি তালিবানে যেন ধৰাশায়ী কৰিলে নৰ্দান এলায়েন্সক আৰু তাৰ পিছতেই নৰ্দান এলায়েন্সৰ হাতৰ পৰা পঞ্চিৰ দখল কৰা বুলি দাবী কৰিছে তালিবানে তালিবানে পঞ্চিৰ দখল কৰা বুলি দাবী কৰাৰ পৰিৱৰ্তে নৰ্দান এলায়েন্সে নস্তাত কৰিছে তালিবানৰ এই দাবী নৰ্দান এলায়েন্সে প্ৰকাশ কৰা মতে পঞ্চিৰৰ ভৌগোলিকভাৱে কৌশলগত স্থানত এতিয়াও অৱস্থান কৰি আছে নৰ্দান এলায়েন্সে আনহাতে পঞ্চিৰৰ অন্যতম নেতা আহমদ শ্বাহ মাছুদে টুইটযোগে দাবী কৰিছে যে পঞ্চিৰত পাকিস্তান সেনাৰ নেতৃত্বতহে তালিবানে আক্ৰমণ চলাইছে পাক সেনাই আকাশ মাৰ্গেৰে ড্ৰোনেৰে চলাইছে আক্ৰমণ নিউজ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঘৰতে চকলেট ব্যৱহাৰৰ জৰিয়তে স্বাৱলম্বী হ'ব যে পাৰি তাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে কলিয়াবৰৰ এজন শিক্ষিত যুৱকে কোভিডসৃষ্ট পৰিৱেশৰ সৈতে মোকাবিলা কৰি চকলেট ব্যৱসায়ৰ সৈতে কলিয়াবৰৰ হাকমুঠীয়া চাহ বাগিচাৰ এলেক্স কুমাৰে বাছি লৈছে উপাৰ্জনৰ পথ চকলেট খাই ভালপোৱা এলেক্স এতিয়া চকলেট উৎপাদনেৰে স্বাৱলম্বী আলেক্সে উৎপাদন কৰা চকলেটে দখল কৰিছে অনলাইন বজাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যতো বিক্ৰী হৈছে আলেক্সে উৎপাদন কৰা চকলেট মই চকলেট খাই ভাল পাওঁ গতিকে মই ভাবিলোঁ মই তাকে মোৰ নিজৰ প্ৰফেশ্যন বনাওঁ যিহেতু সৰুকালৰ পৰা মোৰ সপোন আছিল যে মই এজন ভাল বিজনেছমেন হওঁ কলিয়াবৰৰ হাকমুঠীয়া চাহ বাগিচাৰ বাসিন্দা এলেক্স কুমাৰ দুমাহ পূৰ্বে এলেক্সে ঘৰতে আৰম্ভ কৰিছিল চকলেট উৎপাদনৰ এটা ক্ষুদ্ৰ উদ্যোগ অনলাইন মাধ্যমতে চকলেট প্ৰস্তুতৰ প্ৰশিক্ষণ লৈ চকলেটৰ বাবে প্ৰয়োজনীয় বিভিন্ন সামগ্ৰী ক্ৰয় কৰি এলেক্সে ঘৰতে প্ৰস্তুত কৰি আহিছে বিভিন্ন স্বাদৰ চকলেট কোভিড সৃষ্ট পৰিস্থিতিত অনলাইন যোগে নিজৰ ঘৰৰ পৰাই চলাই গৈছে চকলেটৰ ব্যৱসায় এলেক্সৰ কাৰখানাত উৎপাদিত চকলেটে এতিয়া অনলাইন বজাৰ দখল কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে উৰিষ্যা পৰ্যন্ত বিক্ৰী হৈছে এলেক্সে উৎপাদন কৰা চকলেট বাকী আৰম্ভ ভাল হৈছে ৰেছপন্স ভাল পাইছোঁ আৰু অসমৰ বিভিন্ন প্ৰান্তলৈ মোৰ চকলেট গৈ গৈ পাইছেগৈ নগাঁও তেজপুৰ গুৱাহাটী দৰং মৰিগাঁও ৱেষ্ট কাৰ্বি আংলং যোৰহাট গোলাঘাট আৰু বহুত জেগালৈ আৰু মোৰ চকলেট উৰিষ্যালৈকো মোৰ চকলেট গৈ পাইছেগৈ বাণিজ্য শাখাৰ স্নাতক এলেক্স কুমাৰৰ আদৰ্শৰে বাট বুলিব পাৰে ৰাজ্যৰ শিক্ষিত নিবনুৱাই কলিয়াবৰৰ পৰা দিবাকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট
আটাইতকৈ সুন্দৰ আদৰ্শ। পৰৱৰ্তী খবৰ, কাজিৰঙাত গঁড়ৰ খৰ্গৰ পৰীক্ষণ আৰম্ভ হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অধীনত থকা 480 গঁড়ৰ খৰ্গৰ পৰীক্ষণ চলাইছে বন বিভাগে। বিভিন্ন কাৰণত উদ্ধাৰ হোৱা এই গঁড়ৰ খৰ্গসমূহ পৰীক্ষণ কৰি একাংশ গঁড়ৰ খৰ্গ সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰাৰ লগতে আন আন একাংশ দাহ কৰা হ'ব বুলি জানিব পৰা গৈছে। ড্ৰাগছৰ পিছত এইবাৰ গঁড়ৰ খৰ্গদাহ। 22 ছেপ্টেম্বৰত বিশ্ব গঁড় দিৱসৰ দিনাই মুখ্যমন্ত্ৰীৰ উপস্থিতিত দাহ কৰা হ'ব গঁড়ৰ খৰ্গ। অসমত বিভিন্ন স্থানত থকা 2500 গঁড়ৰ খৰ্গৰ মাজত নিৰীক্ষণ চলাইছে বন বিভাগ আৰু এক্সপাৰ্ট কমিটিয়ে। ইয়াৰে একাংশ খৰ্গ সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰাৰ লগতে আন একাংশ গঁড়ৰ খৰ্গ দাহ কৰা হ'ব বিশ্ব গঁড় দিৱসৰ দিনাই। সম্প্ৰতি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অধীনত থকা 480 গঁড়ৰ খৰ্গৰ পুনৰ নিৰীক্ষণ চলাইছে বন বিভাগ আৰু এক্সপাৰ্ট কমিটিয়ে। মানে এইটো ডেইনে ডে খৰ্গবিলাক আমিতো চাৰ্ট আউট কৰি আছোঁ। কিছুমান খৰ্গবিলাক মানে এইটো কোৰ্ট কেছ ৰিলেটেড এইটোবিলাক এইটো আছে, এইটো আমাৰ এইটো কোৰ্টৰ পৰা এইটো পাৰ্মিশ্যন এইটো ল'ব লাগে। আৰু প্লাছ আমি আৰাউণ্ড এইটো 5% খৰ্গটো মানে এইটো স্পেচিমেন হিচাপে মানে আমি ৰাখিব বিচাৰি আছোঁ। তো ইন ফিউচাৰত কেতিয়াবা মানে এইটো বহুত মানে এইটো হাইট থকা খৰ্গ বা বেছি ওজন থকা খৰ্গ এইবিলাক আমি এতিয়া স্পেচিমেন হিচাপে আমি মানে ৰাখিম। আৰু বাকীবিলাক মানে এইটো ডিষ্ট্ৰেকশ্যন কৰিব লাগে, এইটো ডিচিশ্যনবিলাক মানে এইটো পিছত লোৱা হ'ব আৰু আমি আপোনালোকক জনাম। বোকাখাত জোনৰ পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অধীনত থকা 480 গঁড়ৰ খৰ্গৰ পুনৰ নিৰীক্ষণ দুদিনত সম্পূৰ্ণ কৰি গোলাঘাট কোষাগাৰত থকা 1190 গঁড়ৰ খৰ্গৰ পুনৰ নিৰীক্ষণ কৰা হ'ব। এনে ইয়াতে আমাৰ আৰাউণ্ড 480+ এইটো খৰ্গ মানে এইটো বৰ্তমান DFO কণ্ট্ৰলত আছে, এইটো ভেৰিফিকেশ্যন এইটো চলি আছে। ইয়াৰ এইটো শেষ হোৱাৰ পিছত আমি গোলাঘাট ট্ৰেজাৰীত মানে আমি 11 ৰখা হৈছে, তাৰ এইটো ভেৰিফিকেশ্যন আৰম্ভ হ'ব। 2016 চনৰ পাছত উদ্ধাৰ হোৱা গঁড়ৰ খৰ্গসমূহৰ পুনৰ নিৰীক্ষণ চলোৱা হৈছে। 7টা জোনত বিভক্ত কৰি 2500 গঁড়ৰ খৰ্গৰ পুনৰ নিৰীক্ষণ চলোৱা হৈছে। ইতিমধ্যে 6টা জোনত পুনৰ নিৰীক্ষণৰ কাম সম্পূৰ্ণ হৈ উঠিছে। বিভিন্ন কাৰণত উদ্ধাৰ হোৱা এই গঁড়ৰ খৰ্গসমূহৰ DNA টেষ্ট কৰা হ'ব। কাজিৰঙাৰ পৰা বিতুপন বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। সময় আন এটা চমু বাণিজ্যিক বিৰতিৰ। শীঘ্ৰে আৰম্ভ হ'ব পাৰে 10ম শ্ৰেণীৰ পাঠদান। 2 সপ্তাহৰ পিছত আৰম্ভ হ'ব পাৰে পাঠদান আৰু এই ইংগিত দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উচ্চতৰ মাধ্যমিকৰ পৰা স্নাতকোত্তৰ পৰ্যায়লৈ চূড়ান্ত বৰ্ষসমূহৰ পাঠদান সোমবাৰৰে পৰা আৰম্ভ হ'ল। কিন্তু কেতিয়া আৰম্ভ হ'ব অন্যান্য শ্ৰেণীৰ পাঠদান? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে নতুন দিল্লীত সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত ক'লে, অহা সপ্তাহত ঠিকে থাকিলে আৰম্ভ হ'ব 10ম শ্ৰেণীৰ পাঠদান। অকল হায়াৰ ছেকেণ্ডেৰীৰ ওপৰত মাত্ৰ 3টা ক্লাছ খুলিছোঁ। অহা সপ্তাহতটো যদি ভালকৈ যায় তেতিয়াহ'লে আমি ক্লাছ 10টো খুলিম। পিছে আছে কোভিডৰ তৃতীয়টো ঢৌৰ ভয়। সেয়ে কোভিডৰ তৃতীয়টো ঢৌৰ সম্ভাৱনা দেখিলে পুনৰ বন্ধ কৰি দিয়া হ'ব পাঠদান। আৰু যদি থাৰ্ড ৱেভৰ কিবা সম্ভাৱনা দেখো লগে লগে আকৌ বন্ধ কৰি দিম। বিদ্যালয় খোলা নোখোলা সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ক'লে, প্ৰাথমিক বা মাধ্যমিক পৰ্যায়ৰ বিদ্যালয় খোলাৰ পৰ্যায় এতিয়ালৈ অহা নাই। নাই নাই, সেইটো পৰ্যায়লৈ যোৱা নাই। এতিয়া আমি চেষ্টা কৰিছোঁ 18 বছৰৰ ওপৰ ক্লাছবিলাক খুলিবৰ কাৰণে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। ৰাজ্যত পিছপৰি থকা নাই মহিলা যুৱতী। পুৰুষৰ সমান্তৰালকৈ খেলৰ জৰিয়তে জগত জিনিবলৈ সক্ষম হৈছে মহিলা যুৱতীসকলে, আৰু সেয়েহে মহিলা যুৱতীসকলৰ ফুটবল খেলৰ প্ৰতি আকৰ্ষণ কৰাৰ প্ৰয়াস দুধনৈৰ এখন গাঁৱৰ ৰাইজৰ। ৰাজ্যৰ ক্ৰীড়াক্ষেত্ৰলৈ আকৰ্ষিত যুৱতী উৎসাহিত কৰিছে নেকি লাভলিনা হিমা যমুনাই দুধনৈত যুৱতী কিশোৰীৰ আকৰ্ষণীয় ফুটবল খেল। খেল উপভোগ কৰিবলৈ ভিৰ পুৰুষ মহিলা, শ শ পুৰুষ মহিলাই উপভোগ কৰিলে এখন ফুটবল খেল।
খেলপথাৰৰ চাৰিওদিশে অগণন লোকৰ ভিৰ। কিন্তু কোনো বিখ্যাত খেলুৱৈৰ খেল নহয় এইখন। এদল যুৱতী আৰু কিশোৰীৰ মাজত তীব্ৰ প্ৰতিদ্বন্দ্বিতাৰে অনুষ্ঠিত হোৱা এখন ফুটবল খেলহে। খেলখনে আকৰ্ষিত কৰিছে সকলোকে। দুধনৈৰ নিকটৱৰ্তী ফ'ফল গাঁৱৰ দৃশ্য এয়া। গাঁওখনৰ খেলপথাৰত ফ'ফল জ্যোতি সংঘৰ উদ্যোগত অনুষ্ঠিত হয় স্বৰ্গীয় বিনোদ ৰাভা সোঁৱৰণী ফুটবল প্ৰতিযোগিতা। প্ৰতিযোগিতাৰ চূড়ান্ত খেলত অংশ লয় নৱগ্ৰাম ফুটবল একাদশ আৰু বাখাৰাখুটি ফুটবল একাদশে। যুৱতীসকলক ক্ৰীড়াৰ প্ৰতি আকৰ্ষিত কৰিবলৈ প্ৰচেষ্টা চলোৱা বুলি কয় উদ্যোক্তাসকলে। আমাৰ গাঁৱে ভূঞে বহুতো ছোৱালীৰ প্ৰতিভা লুকাই আছে। ছোৱালী টীমটো ইতিমধ্যে খেলা প্ৰেক্টিচ কৰি আছে, সেয়েহে দুয়োটি দলকেই ইয়াত খেল প্ৰদৰ্শন কৰাৰ কাৰণে এটা সুবিধা দি খেলুৱৈসকলক উৎসাহিত কৰাৰ লগতে এই অঞ্চলৰ যিবোৰ পুৰুষ মহিলা সমন্বিতে আমি যাতে ছোৱালীবিলাকো খেলিব পাৰে আমাৰ অঞ্চলৰ, তাৰ কাৰণে এটা আত্মবল মনোবল যাতে হওক নিজৰ নিজৰ ল'ৰা বা ছোৱালীবিলাককো যাতে এই এনে সুন্দৰ ধৰণৰ খেলত অংশগ্ৰহণ কৰি নিজকে বিকশিত কৰি অঞ্চলৰ নাম লগতে ষ্টেটত তেওঁলোকে এটা সুনাম কৰিব পাৰে, নিজৰ ভৱিষ্যত গঢ় দিব পাৰে, তাৰ কাৰণে এই ব্যৱস্থাটো কৰা হৈছে। টকিঅ' অলিম্পিকত লাভলীনা বৰগোহাঁয়ে সুনাম কঢ়িয়াই অনাৰ লগতে হিমা দাস, যমুনা বড়োৱে সফলতা লাভ কৰাত অধিক আকৰ্ষিত হৈছে ৰাজ্যৰ যুৱতীসকল। ক্ৰীড়াৰ ক্ষেত্ৰত ৰাজ্যৰ নৱপ্ৰজন্ম অধিক আগুৱাই চাওক, তাকেই সকলোৰে কামনা। দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।